আহক মই আজি আপোনালোকক হিষ্ট্ৰিৰ এজন গ্ৰেট পাৰ্সনালিটিৰ হৈতে পৰিচিত কৰাই দিওঁ তেওঁৰ কোনো দাখ নাছিল কিন্তু লোকবিলাকে তেওঁক প্ৰভু বুলি কৈছিল তেওঁৰ কোনো ডিগ্ৰী নাছিল কিন্তু লোকবিলাকে তেওঁক গুৰু বুলি কৈছিল তেওঁৰ কোনো সৈনিক নাছিল কিন্তু ৰজা ফৰাচীসকলে তেওঁক ভয় খাইছিল তেওঁ কোনো দৰৱ দিয়া নাছিল কিন্তু লোকবিলাকে তেওঁক সুস্থকাৰী বুলি কৈছিল তেওঁ কোনো যুদ্ধ কৰা নাছিল কিন্তু তেওঁ গোটেই জগতক জয় কৰিছিল তেওঁ কোনো অপৰাধ কৰা নাছিল কিন্তু লোকবিলাকে তেওঁক ক্ৰুছবিন্ধ কৰিছিল তেওঁক মৰা হৈছিল আৰু মৈদামত দিয়া হৈছিল কিন্তু তেওঁ আজিও জীয়াই আছে সেইজন খ্ৰীষ্ট আমাৰ প্ৰভু যীশু